Namaskar, hokoluke welcome janaisu mor YouTube channel Sunmori Silk Emporium loi. Akha kori Silk Emporium loi. Akha korisu hokolue bhale ase. Aji moi notun eta blog loi apnalukor usole ahisu. Apnaluke thumbnail tu dekhi sake gome paise. Gotike ahoksun deri nokori video tur majole agbarhu. আজি সকলে মোৰ ইউটিউব চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ সাবস্ক্রাইব কৰিব আৰু যদি ভাল পায় লগতে লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আহকচোন তেন্তে প্ৰথম কাপোৰ আপোনালোকৰ আগত দেখাব বিচাৰিছো এজোৰ খুবেই ধুনিয়া পিয়ৰ পাটৰ কাপোৰ আৰু লগতে আপোনালোকে এই পিয়ৰ পাটৰ কাপোৰৰ লগত এখন হাতে বোৱা মিক্স পাটৰ ৰিহা চাদৰ গিফট হিচাপে লাভ কৰিব একদম অফাৰ প্ৰাইজতে লাভ কৰিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰিনশ্বটটো লৈ লব মই খুলি দেখাই দি আছো প্ৰথম মই মেখেলাখন দেখাই দিছো খুবেই ধুনিয়া হয় জোড়াটো হট পিঙ্ক কালারত আহিছে পিওর পাটৰ জোড়া হয় এখন থাকিব মেখেলা মেখেলাখন চাওকচোন ডিজাইনটো এনেকুৱা হ'ব গোল্ডেন গুণাত কামখিনি কৰা হৈছে আৰু ব্লু গ্রিন এনেকৈ হৰু হৰুকে এনেকৈ মিনা কৰি দিয়া হৈছে গোল্ডেন গুণাৰ ওপৰতে এখন মেখেলাখন একদম ওপৰলৈকে এনেকৈ বুটাৰ কামখিনি থাকিব এখন মেখেলাখন থাকিব মেখেলাখন দেখাই দিলো আৰু ইয়াৰে ব্লাউজ পিছটো যথেষ্ট ধুনিয়া হয় এনেকুৱা হ'ব হৰু হৰু বুটা এনেকৈ লাইন লাইনকৈ কাম কৰা আছে এটো থাকিব ব্লাউজৰ পিছ আৰু লগতে মই চাদৰখন দেখাই দিছো খুবেই ধুনীয়া হয় জোড়াটো আপোনালোকে লব পাৰিব ইয়াৰ প্ৰাইচ 10000 সামথিং কিবা এটা আছিল কিন্তু আপোনালোকে আজি একেবাৰে অফাৰ প্ৰাইজত লব পাৰিব আৰু লগতে এখন ৰিহা চাদৰ আপোনালোকে গিফট হিচাপে পাই আছে গতিকে ভাল লাগিলে দেৰি নকৰি সোনকালে বুকিং কৰিব মোৰ যিটো বুকিং নাম্বাৰ হয় স্ক্ৰিনত দিয়াই আছে আপোনালোকে মোৰ বুকিং নাম্বাৰ লগত যোগাযোগ কৰি কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব শিপিংটো ফ্ৰী পাব অসমৰ ভিতৰত আৰু কাপোৰবিলাক আমি ডিটিডিচিৰ যোগেদি পঠাও আপোনালোকে দুই তিনি দিনত নিজৰ ঘৰৰ এড্ৰেছত কাপোৰবিলাক সংগ্ৰহ কৰি লৈ ল'ব পাৰিব এখন চাওকচোন চাদৰখন এখন আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু গোটেই চাদৰখনতে এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা থাকিব খুব ধুনীয়া এটা ডিজাইনৰ কাপোৰ পিয়ৰ পাটৰ জোৰা হয় ইয়াতে কোনো মিক্স নাই পিয়ৰ হ'ব এইখিনি হ'ব চাদৰৰ চাইড পাৰি ছটা এই ছটা থাকিব চাদৰৰ চাইড পাৰি ভাল লাগিলে স্ক্ৰিনশ্বটটো লৈ ল'ব ইয়াৰে লগতে আপোনালোকে যিখন চাদৰ পাই আছে ৰিহা চাদৰ মিক্স পাটৰ ৰিহা চাদৰ হয় এখন যথেষ্ট ধুনীয়া হয় মই খুলি নেদেখাওঁ আৰু এনেকুৱা হ'ব ডিজাইনটো সৰু সৰু এনেকৈ কলকা ডিজাইন আছে আৰু এনেকৈ মাজত এই বুটাটো এনেকৈ অলপ মই দেখাই দিছোঁ বাৰু আপোনালোকে স্ক্ৰিনশ্বটটো লৈ ল'ব খুব ধুনীয়া হয় ইয়াৰে প্ৰাইচ একদম অফাৰ প্ৰাইজত পাব আপোনালোকে অফাৰ প্ৰাইজতে পাব এয়া চাওক বুটাবিলাক এনেকৈ মাজত এনেকৈ ঘন ঘনকৈ বুটা দিয়া আছে আৰু আচলৰ ডিজাইনটো এইটো হ'ব এইখন থাকিব চাদৰখন এই কাপোৰযোৰৰ লগত লাভ কৰিব অনলি 8500ত আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ সোনকালে বুকিং কৰিব নেক্সট কাপোৰযোৰলৈ আহিছোঁ নেক্সট এইযোৰ এযোৰ পিয়ৰ পাটৰ কাপোৰ হয় আপোনালোকে অফাৰ প্ৰাইজতে পাব এইযোৰো এই পিয়ৰ পাটৰ কাপোৰযোৰৰ লগত এইখন মিক্স পাটৰ ৰিহা চাদৰ আপোনালোকে গিফট হিচাপে পাব যদি ভাল লাগিছে স্ক্ৰিনশ্বটটো লৈ ল'ব মই খুলি দেখাই দি আছোঁ কাপোৰযোৰ প্ৰথম মই মেখেলাখন দেখাই দিছোঁ খুবেই ধুনীয়া ডিজাইন হয় ইমান হেভিও নহয় ইমান চিম্পলো নহয় আপোনালোকে এনি মানে যেতিয়া হ'লেও ব্যৱহাৰ কৰিব পৰা ডিজাইন হয় যথেষ্ট ধুনীয়া এইখন মেখেলাখন চাওক এনেকুৱা হ'ব যথেষ্ট বহল আহল আৰু ওপৰলৈকে এনেকৈ বুটাৰ কামখিনি কৰা আছে এইখন মেখেলাখন দেখালোঁ আৰু চাদৰখন মই দেখাই দিওঁ ইয়াৰে ব্লাউজ পিচটো কণ্ট্ৰাষ্টত আহিব ইয়াতে গ্ৰীণ আৰু ব্লু সূতাৰে দি পেলাই কামখিনি কৰা হৈছে গুণাৰ লগত আৰু সেইকাৰণে ব্লাউজ পিচটো কণ্ট্ৰাষ্টত দিয়া আছে ব্লু কালাৰত দিয়া আছে ইয়াৰে চাদৰৰ চাইড পতি হ'ব এইকেইটা চাদৰৰ চাইড পতি ছটা আৰু চাদৰখন মই দেখাই দিছোঁ এইখন থাকিব চাদৰখন আচলৰ ডিজাইনটো এনেকুৱা হ'ব চাওক মই ওচৰৰ পৰা দেখাই দিছোঁ আৰু মাজলৈ এনেকৈ ঘন ঘন বুটাৰ কাম কৰা থাকিব এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা থাকিব পিয়ৰ পাটৰ এটা যোৰা হয় একদম অফাৰ প্ৰাইজত আপোনালোকে পাই আছে গতিকে ভাল লাগিছে যদি সোনকালে সংগ্ৰহ কৰিব দেৰি নকৰি আৰু এইটো হ'ব ব্লাউজৰ পিচ ব্লু কালাৰ হয় কমপ্লিট এনেকৈ গল্ডেন গুণাত কামখিনি কৰা আছে সৰু সৰু বুটাৰ কাম কৰা আছে এইটো ব্লাউজৰ পিচ থাকিব আৰু যিখন চাদৰ মিক্স পাটৰ পাই আছে এইখন থাকিব চাদৰখন এনেকৈ মাজত সৰু সৰুকৈ ঘন ঘনকৈ বুটা থাকিব খুলি মই নেদেখাওঁ যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো লৈ ল'ব যিখন এখন ছিংগল পিচ চাদৰৰ দাম 900-1000 তেনেকুৱা হয় গতিকে আপোনালোকে আজি গিফট হিচাপে পাই আছে পিয়ৰ পাটৰ কাপোৰযোৰৰ লগত যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব ইয়াৰ প্ৰাইচ হ'ব 8500 নেক্সট কাপোৰযোৰলৈ আহিছোঁ এযোৰ এযোৰ ৰেড কালাৰৰ পিয়ৰ পাটৰ কাপোৰ হয় একদম পিয়ৰ হয় ইয়াতে কোনো মিক্স নাই আপোনালোকে নিশ্চিন্ত মনে সংগ্ৰহ কৰিব পাৰিব এইটো চিলভা গুণাত কামখিনি কৰা আছে কমপ্লিট চিলভা গুণাত কাম কৰা আছে আৰু এই পিয়ৰ পাটৰ কাপোৰযোৰৰ লগত এখন আপোনাৰ মিক্স পাটৰ ৰিহা চাদৰ হয় হোৱাইট কালাৰৰ এনেকৈ ডিজাইন কৰা আছে এই চাদৰখন গিফট হিচাপে পাব মই কাপোৰযোৰ খুলি দেখাই দি আছোঁ ইয়াৰে মেখেলাখন থাকিব এনেকুৱা
বহুত উপরলৈকে বুটা থাকিব এনেকৈ উপরলৈ হৰু হৰু বুটা থাকিব এখন মেখেলাখন ডিজাইনটো নিশ্চয় ধৰিব পাৰিছে মই খুলি লিখোৱা নাই আৰু যেটো ব্লাউজৰ পিছ হ'ব এটো এনেকৈ স্লিপছত এখিনি এনেকৈ ডিজাইন থাকিব খুবেই ধুনীয়া ব্লাউজ পিছটো মই সাদৰখন খুলি দেখাই দিছো সাদৰখন অলৰেডি পটি যেটো সাইড পটি হয় ইয়া সব লগাই দিয়া আছে এনেকুৱা হ'ব সাদৰখন আসলটো এনেকুৱা হ'ব আসলৰ ডিজাইনটো আৰু মাজত এনেকৈ ঘন ঘনকৈ হৰু হৰু এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা থাকিব খুব ধুনীয়া লাগিছে যোৰাটো যেটো সিলভা গুণা কামখিনি কৰা আছে খুবই মানে ভাল লাগিছে ভাল লাগিলে স্ক্রিনশটটো লব ইয়াৰে লগত যিখন সাদৰ পাই আছে হোৱাইট কালৰৰ সাদৰ হয় হোৱাইট কালৰৰ এনেকুৱা এনেকৈ বুটা দিয়া আছে গোল্ডেন গুণা আৰু ৰেডত এনেকৈ মাজত বুটা থাকিব হৰু হৰুকে যদি ভাল লাগিছে এই পিয়ৰ পাটৰ কাপোৰৰ স্ক্রিনশট লৈ লব ইয়াৰে প্ৰাইচ থাকিব 9000 9000 আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আৰু মই পাহৰিয়ে গৈছো আপোনালোকক দেখাই দিও এটো হোৱালগুছিৰ যেটো টেষ্টিং ৰিজাল্ট হয় গভমেণ্ট লেবৰেটৰী যিটো টেষ্টিং ৰিজাল্ট হয় সেইটো ইয়াতে লগাই দিয়া আছে অলৰেডি আমি টেষ্টিং কৰি দিয়া হৈছে কাপোৰবিলাক এইটো চাওক একদম পিয়ৰ হয় আপোনালোকে পিয়ৰ চিল্ক হয় এইটো চাওক গভমেণ্ট লেবৰেটৰী টেষ্টিং যিটো ৰিজাল্ট হয় ইয়াতে লগাই দিয়া আছে আপোনালোকে নিশ্চিন্ত মনে সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব অনলি 9000 হয় ইয়াৰে প্ৰাইচটো এতিয়া মই নেক্সট কাপোৰযোৰ লৈ আহিছোঁ এইযোৰ এযোৰ খুব ধুনীয়া পিয়ৰ পাটৰ কাপোৰ হয় চিলভাৰ কালাৰত আহিছে এইযোৰ চাওক এই পিয়ৰ পাটৰ কাপোৰযোৰৰ লগত এই ব্লেক কালাৰৰ মিক্স পাটৰ চাদৰখন আপোনালোকে গিফ্ট হিচাপে পাব মই কাপোৰযোৰ খুলি দেখাই দি আছো ইয়াৰে প্ৰথম ব্লাউজ পিচটো দেখাই লৈছো এইটো ব্লাউজ পিচ স্লিপছত এনেকৈ ডিজাইন কৰা আছে বহুত ধুনীয়াকে আপোনালোকে ৰেডি কৰি পিন্ধিলে খুবেই ভাল লাগিব আৰু মই কাপোৰযোৰ দেখাই দিছো অকণমান খুলি প্ৰথম মই মেখেলাখন দেখাই দিওঁ প্ৰথম মই মেখেলাখন দেখাই লৈছো ইয়াৰে মেখেলাখন চাওকচোন এছ কালাৰ হয় চৰি এছ কালাৰে হয় চিলভাৰ কালাৰ টাইপৰ এনেকুৱা হ'ব এইখন মেখেলাখন যথেষ্ট ওপৰলৈকে বুটা আছে ইয়াতে গুণাৰ কাম কৰা হোৱা নাই অনলি সূতাৰ কাম কৰি দিয়া হৈছে যথেষ্ট ধুনীয়া এটা যোৰা এখন মেখেলাখন একদম পিয়ৰ হয় ইয়াত কোনো মিক্স নাই এইকেইটা হ'ব চাদৰৰ ছাইড পটি এইকেইটা চাদৰৰ ছাইড পটি আৰু মই চাদৰখন দেখাই দিছো আপোনালোকে আজি অফাৰ প্ৰাইজতে লাভ কৰিব ইয়াৰে লগত যিহেতু গিফ্টটো পাই আছে মিক্স পাটৰ ৰিহা চাদৰ এখন এইটো হ'ব চাদৰৰ আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু মাজত এনেকৈ সৰু সৰু বুটাৰ কাম থাকিব এনেকৈ সৰু সৰু বুটাৰ কাম থাকিব আৰু মই দেখাই দিওঁ এইটো যিটো গভমেণ্ট লেবৰেটৰী টেষ্টিং ৰিজাল্ট হয় ইয়াতে লাগিয়ে আছে টেষ্টিং কৰা আছে পিয়ৰ পাটৰ হয় আপোনালোকে নিশ্চিন্ত মনে সংগ্ৰহ কৰি ল'ব পাৰিব ইয়াৰে প্ৰাইচ থাকিব 9000 এই পিয়ৰ পাটৰ কাপোৰযোৰৰ লগত এই ব্লেক কালাৰ যিখন চাদৰ দেখাইছিলোঁ সেইখন গিফ্ট হিচাপে লাভ কৰিব এইখন চাওক যিখনৰ মূল্য 9 to 1000 হয় মিক্স পাট হয় হাতে বোৱা মিক্স পাটৰ ৰিহা চাদৰ এনেকৈ মাজত সৰু সৰু বুটা থাকিব মই খুলি দেখুওৱা নাই যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব প্ৰাইচ হ'ব 9000 এতিয়া মই নেক্সট কাপোৰযোৰলৈ আহিছোঁ এযোৰ এযোৰ পিয়ৰ পাটৰ কাপোৰ পিয়ৰ পাটৰ মানে মেখেলাখন পিয়ৰ পাট ব্লাউজ পিচ পিয়ৰ পাট আৰু চাদৰখন পিয়ৰ কেঁচা পাটৰ হয় খুব ধুনীয়া এটা যোৰা হয় এই যোৰাটোৰ লগত আপোনালোকে এইখন মিক্স পাটৰ ৰিহা চাদৰ গিফ্ট হিচাপে পাব মই কাপোৰযোৰ খুলি দেখাই দি আছোঁ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আজি অফাৰ প্ৰাইজতে লাভ কৰিব প্ৰথম মই মেখেলাখন দেখাই লৈছোঁ মেখেলা পিয়ৰ পাট হ'ব মিক্স নাই 100% পিয়ৰ হয় এইখন চাওক ডিজাইনটো খুব ধুনীয়া হয় কালাৰ হৈছে য়েল্ল' কালাৰ তলপাত্তাটো এনেকুৱা হ'ব আৰু এনেকৈ বুটাৰ কাম থাকিব এনেকৈ চাওক এইখন মেখেলা থাকিব আৰু যিটো ব্লাউজৰ পিচ হ'ব ব্লাউজ পিচটো এইটো হ'ব পিয়ৰ পাটৰ আহিব আৰু শ্লিপছৰ কাৰণে এনেকৈ তিন লাইন পটি দিয়া থাকিব এইটো ব্লাউজ পিচ আৰু চাদৰখন মই দেখাই দিওঁ চাদৰখন আহিব পিয়ৰ কেঁচা পাটত আহিব চাদৰখন আপোনালোকে ইয়াতে টেষ্টিং কৰা ৰিজাল্ট ইয়াতে আছে গভমেণ্ট লেবৰেটৰীৰ যিটো টেষ্টেড ৰিজাল্ট হয় ইয়াতে লাগিয়ে আছে গতিকে নিশ্চিন্ত মনে সংগ্ৰহ কৰিব পাৰিব এই কাপোৰযোৰৰ লগত এখন চাদৰ আপোনালোকে গিফ্ট হিচাপে পাই আছে চাদৰখন পিয়ৰ কেঁচা পাটত আহিব এইখন থাকিব চাদৰখন আচলৰ ডিজাইনটো এনেকুৱা হয় মই ওচৰৰ পৰা দেখাই দিছোঁ অকণমান আৰু গোটেই চাদৰখনতে এনেকৈ বুটাৰ কাম থাকিব আৰু এইকেইটা হ'ব চাদৰৰ ছাইড পটি এইখন থাকিব চাদৰখন যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব এনেকুৱা হ'ব আৰু যিখন চাদৰ আপোনালোকে গিফ্ট হিচাপে পাই আছে মিক্স পাটৰ এইখন হ'ব চাদৰখন মই খুলি নেদেখাওঁ মাজত সৰু সৰু বুটা থাকিব এইখন চাদৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ইয়াৰ প্ৰাইচ হ'ব 8800 নেক্সট কাপোৰযোৰলৈ আহিছোঁ নেক্সট মই এযোৰ এযোৰ কাপোৰ দেখাব বিচাৰিছোঁ পাট মুগা যিটো পাট মুগা বুলি কয় পিয়ৰ পাটৰ লগত মুগা টচ মুগা পিয়ৰ টচ মুগা বোৱা থাকে তাক পাট মুগা বুলি কয় এইযোৰ পাট মুগাৰৰ কাপোৰ খুব ধুনীয়া এটা ডিজাইন হয় এই পাট মুগাৰৰ কাপোৰযোৰৰ লগত এইখন আপোনালোকে মিক্স পাটৰ ৰিহা চাদৰ গিফ্ট হিচাপে লাভ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব একদম অফাৰ প্ৰাইজতে আপোনালোকে লাভ কৰিব প্ৰথম মই ইয়াৰে ব্লাউজ পিচটো দেখাই দিছোঁ এইযোৰ এইটো হ'ব ব্লাউজৰ পিচ এনেকৈ শ্লিপছত এনেকৈ ডিজাইন কৰা আছে এইটো ব্লাউজৰ পিচ হ'ব আৰু এতিয়া মই মেখেলাখন দেখাই দিছোঁ খুব ধুনীয়া এযোৰ কাপোৰ হয় আপোনালোকে সংগ্ৰহ কৰিব পাৰিব এইখন মেখেলাখন চাওক এইখন মেখেলাখন হ'ব এনেকুৱা হ'ব ডিজাইনটো
তলত এনেকৈ ডাঙৰকৈ এনেকৈ ডিজাইন কৰা আছে আৰু ওপৰলৈ সৰু সৰু বুটাৰ আছে একদম ওপৰলৈকে বুটাৰ কাম থাকিব এখন মেখেলাখন থাকিব এতিয়া মই চাদৰখন দেখাই দিছো চাদৰখন দেখাই দিছো আপোনালোকে স্ক্ৰিনশ্বট লৈ লব ভাল লাগিলে ইয়াতে টেষ্টিং কৰোৱাই আছে এটো গভৰ্ণমেণ্ট লেবৰেটৰীৰ যিটো টেষ্টিং ৰিজাল্ট হয় ইয়াতে কৰাই দিয়া আছে আপোনালোকে নিশ্চিন্ত মনে সংগ্ৰহ কৰিব পাৰিব ইয়াতে কোনো মিক্স নাই পিয়ৰ পাট মুগা হয় আচলৰ ডিজাইনটো এনেকুৱা হ'ব আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু এই চাদৰত অলৰেডি পটিটো এনেকৈ লগাই দিয়াই আছে আৰু গোটেই চাদৰখনতে এনেকৈ ঘন ঘন বুটা থাকিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে লগতে মিক্স পাটৰ ৰিহা চাদৰখন আপোনালোকে গিফ্ট হিচাপে পাই আছে এইখন চাওক খুব ধুনীয়া হয় চাদৰখন যিখনৰ প্ৰাইচ 9-1000 হয় এই কাপোৰযোৰ আৰু এই চাদৰখন আজি আপোনালোকে একদম অফাৰ প্ৰাইচত পাব 8,500 টকা 8,500 অনলি নেক্সট কাপোৰযোৰলৈ আহিছোঁ এইযোৰ এযোৰ পাট মুগাৰ কাপোৰ হয় পিয়ৰ পাট মুগা এই পাট মুগাৰ কাপোৰযোৰৰ লগত এইখন মিক্স পাটৰ ৰিহা চাদৰ আপোনালোকে গিফ্ট হিচাপে পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰথম মই মেখেলাখন দেখাব বিচাৰিছোঁ পিয়ৰ পাট মুগা হয় পিয়ৰ পাটত পিয়ৰ টচটো মাৰা আছে সেইকাৰণে পাট মুগা বুলি কোৱা হয় এইখন মেখেলাখন থাকিব বহুত ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব এনেকৈ বহুত ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব এখন মেখেলাখন দেখাই দিলোঁ এতিয়া মই চাদৰখন দেখাই দিছোঁ আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব আৰু মোৰ বুকিং নাম্বাৰ দিয়াই আছে স্ক্ৰীনত আপোনালোকে বুকিং কৰি ল'ব পাৰিব এইটো টেষ্টিং কৰোৱাই আছে যিটো গভৰ্ণমেণ্ট লেবৰেটৰীৰ যিটো টেষ্টিং ৰিজাল্ট হয় ইয়াতে লগাই দিয়া আছে আপোনালোকে নিশ্চিন্ত মনে সংগ্ৰহ কৰিব পাৰিব পিয়ৰ পাট মুগা মেটেৰিয়েল হ'ব পিয়ৰ পাট মুগা এইখন চাদৰখন এনেকুৱা হ'ব আচলৰ ডিজাইনটো আৰু মাজত এনেকৈ ঘন ঘন সৰু সৰু বুটা থাকিব আৰু যিখিনি চাদৰৰ ছাইড পটি হ'ব এই 6টা হ'ব চাদৰৰ ছাইড পটি যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব ভাল লাগিছে যদি স্ক্ৰীনশ্বটটো লৈ ল'ব আৰু ইয়াৰে লগতে আপোনালোকে মিক্স পাটৰ চাদৰ এখন পাই আছে গিফ্ট হিচাপে পাই আছে ইয়াৰে লগত মিক্স পাটৰ ৰিহা চাদৰ এইখন ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব অনলি প্ৰাইচ হ'ব 8,500 এতিয়া মই নেক্সট কাপোৰযোৰলৈ আহিছোঁ নেক্সট এযোৰ পিয়ৰ পাটৰ কাপোৰ আপোনালোকে ছেকেণ্ড ছেট হিচাপে ব্যৱহাৰ কৰিব পাৰে স্কাই ব্লু কালাৰ চিলভা গুণাত কামখিনি কৰা আছে এইযোৰ পিয়ৰ পাটৰ কাপোৰৰ লগত এইখন মিক্স পাটৰ ৰিহা চাদৰ গিফ্ট হিচাপে লাভ কৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অফাৰ প্ৰাইচতে আপোনালোকে লাভ কৰিব মই প্ৰথম ইয়াৰে মেখেলাখন খুলি দেখাই দি আছোঁ পিয়ৰ পাট হয় এইখন মেখেলা চাওক মেখেলাখন যথেষ্ট ওপৰলৈকে এনেকৈ কামখিনি কৰা আছে কমপ্লিট এনেকৈ চিলভা গুণাত আহিছে এইখন মেখেলাখন হ'ব আৰু যিটো ইয়াৰে ব্লাউজৰ পিচ থাকিব ব্লাউজ পিচটো চিম্পুলত আহিব এইটো শ্লিপছত খুব ধুনীয়াকৈ এনেকৈ ডিজাইন কৰি দিয়া হৈছে এনেকৈ বুটাৰ কাম কৰা হৈছে আৰু এনেকৈ ডিজাইনটো কৰি দিয়া হৈছে খুবেই মৰম লাগিব ব্লাউজ পিচটো যেতিয়া ৰেডি কৰি পিন্ধিব এখন মেখেলা দেখাই দিলোঁ এতিয়া মই চাদৰখন দেখাই দিছোঁ আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ মোৰ যিটো বুকিং নাম্বাৰ দিয়া আছে স্ক্ৰীনত আপোনালোকে যোগাযোগ কৰিলেই হ'ল ইয়াৰে চাদৰখন এইখন হ'ব চাওক ছেকেণ্ড ছেট হিচাপে ব্যৱহাৰ কৰিব পাৰিব আচলৰ ডিজাইনটো এনেকুৱা হ'ব কমপ্লিট চিলভা গুণা চিলভাৰ গুণাৰ ওপৰত এনেকৈ ব্লু আৰু পিংক কালাৰ সূতাই দি মিনা কৰা হৈছে পিয়ৰ পাটৰ কাপোৰ যথেষ্ট ধুনীয়া কাপোৰযোৰ ডিজাইনটোও যথেষ্ট আনকমন হয় এনেকুৱা হ'ব এই কাপোৰযোৰ চাওক এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা আছে আৰু এনেকুৱা হ'ব যিখিনি ছাইড পটি হ'ব এই 6টা চাদৰৰ ছাইড পটি থাকিব এইযোৰ আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু যিখন চাদৰ আপোনালোকে গিফ্ট হিচাপে পাই আছে এইখন হ'ব মিক্স পাটৰ ৰিহা চাদৰ ভাল লাগিলে স্ক্ৰীনশ্বটটোলৈ মোক হোৱাটছআপ কৰি দিব ইয়াৰ মূল্য থাকিব 12,500 টকা নেক্সট কাপোৰযোৰলৈ আহিছোঁ এযোৰ এযোৰ পিয়ৰ পাটৰ কাপোৰ পিয়ৰ পাটৰ মানে চাদৰখন পিয়ৰ কেঁচা পাট আহিব আৰু মেখেলাখন পিয়ৰ পাট আৰু ব্লাউজটো পিয়ৰ পাট এই কাপোৰযোৰৰ লগত এইখন মিক্স পাটৰ ৰিহা চাদৰ আপোনালোকে গিফ্ট হিচাপে পাই আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব অফাৰ প্ৰাইচতে লাভ কৰিব ইয়াৰে মেখেলাখন মই প্ৰথম দেখাই দিছোঁ এইখন মেখেলা থাকিব পিয়ৰ পাটৰ খুবেই ধুনীয়া এটা ডিজাইন হয় আৰু কালাৰটো বেবী পিংক কালাৰ খুবেই মৰম লগা এটা কালাৰ হয় এনেকৈ গল্ডেন গুণাত কামখিনি কৰা আছে তাৰ ওপৰতে ব্লু আৰু গ্ৰীণ মিনা কৰা আছে বহুত ওপৰলৈকে এনেকৈ বুটাৰ কাম থাকিব এইখন পিয়ৰ পাটৰ মেখেলা হয় চাওক ডিজাইনটো হ'ব এনেকুৱা আৰু লগতে যিটো ব্লাউজৰ পিচ থাকিব এইটো ব্লাউজ পিচ শ্লিপছত এইটো পতি থাকিব মেখেলা ব্লাউজ পিচ দেখালোঁ এতিয়া মই চাদৰখন দেখাই দিওঁ চাদৰখন খুব ধুনীয়া হয় আৰু চাদৰৰ যিখিনি ছাইড পতি থাকিব এইখিনি হ'ব চাদৰৰ ছাইড পটি 6টা আৰু চাদৰখন পিয়ৰ কেঁচা পাটৰ হ'ব আচলৰ ডিজাইনটো এনেকুৱা হ'ব আৰু এইটো ছাইডলৈকে এনেকৈ ৱৰ্ক কৰা থাকিব মাজভাগটো এনেকৈ গল্ডেন গুণাৰ ওপৰত কাম কৰা আছে সৰু সৰু বুটাৰ কাম কৰা আছে এইখন থাকিব চাদৰখন যথেষ্ট ধুনীয়া এটা আনকমন ডিজাইন আপোনালোকৰ পচন্দ হৈছে যদি লৈ ল'ব পাৰিব এই কাপোৰযোৰ আপোনালোকে আজি অফাৰ প্ৰাইচতে লাভ কৰিব ইয়াৰ প্ৰাইচ হ'ব 8,800 আৰু লগতে মিক্স পাটৰ ৰিহা চাদৰ এখন পাই আছে এইখন চব খুব ধুনীয়া চিলভাৰ গুণাতেই কামখিনি কৰা আছে
এখন খুব ধুনিয়া এখন মিক্স পাটৰ ৰিহা চাদৰ যদি ভাল লাগিছে স্ক্রিনশট লব ইয়াৰ প্ৰাইছ হ'ব 8800 8800ত এই কাপোৰৰ লগত এই চাদৰখন আপোনালোকে পাই আছে গতিকে দেৰি নকৰি হুনকালে হুনকালে বুকিং কৰিব আৰু আজি লৈ ইমানখিনি কাপোৰে দেখুৱালো আপোনালোকৰ যদি কিবা কাপোৰ পছন্দ হৈছে তেন্তে স্ক্রিনশট লব স্ক্রিনশট লৈ মোৰ যেটো WhatsApp নম্বৰ হয় WhatsApp নম্বৰলৈ প্ৰেৰণ কৰিব আৰু এভেলেবল থাকিলে আপোনালোকে বুকিং কৰি কাপোৰ বিলাক আমাৰ পৰা সংগ্ৰহ কৰি লব পাৰিব আৰু হেখন আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছো জি সকলে মোৰ YouTube চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ সাবস্ক্রাইব কৰিব আৰু যদি ভাল পায় লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আজিলৈ আহিছো নেক্সট ভিডিঅট আকৌ লগ পাম ধন্যবাদ।